নমস্কাৰ প্ৰিয় দৰ্শক, অহা ছেপ্টেম্বৰৰ 9 আৰু 10 তাৰিখে নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া G20 শিখৰ সন্মিলনলৈ চাইনাৰ ৰাষ্ট্ৰপ্ৰধান শ্বি জিনপিং আহিবনে নাই, এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন। ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে G20ত উপস্থিত থকাৰ ইতিমধ্যে কনফাৰ্মেশ্যন প্ৰেৰণ কৰিছে ভাৰতলৈ, তেওঁ উপস্থিত থাকিব। আৰু সমান্তৰালকৈ বিশ্বৰ G20 সদস্য দেশসমূহৰ প্ৰায় 29জন ৰাষ্ট্ৰপ্ৰধানে এই যি শিখৰ সন্মিলন, এই শিখৰ সন্মিলনখনত অংশগ্ৰহণ কৰিব। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ জো বাইডেন আহিব, ইংলেণ্ডৰ ঋষি সুনাক আহিব, বা অন্যান্য ৰাষ্ট্ৰপ্ৰধানসমূহ আহিব। কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে শ্বি জিনপিং আহিবনে নাই, এই প্ৰশ্নটো উত্থাপন হৈছে। কাৰণ কিছুদিনৰ আগতে, কেইদিনমানৰ আগতে চাইনাই অৰুণাচল প্ৰদেশ, আমাৰ চুবুৰীয়া অৰুণাচল প্ৰদেশ আৰু অক্ষয় চীনক নিজৰ টেৰিটৰী বুলি দাবী কৰিছে। এখন মানচিত্ৰ তেওঁলোকে প্ৰস্তুত কৰিছে, যিখন মানচিত্ৰক তেওঁলোকে ষ্টেণ্ডাৰ্ডাইজ মেপ বুলি ক'ব বিচাৰিছে। সেই মানচিত্ৰত অক্ষয় চীন আৰু অৰুণাচল প্ৰদেশ চীনৰ অবিচ্ছেদ্য অংগ বুলি তেওঁলোকে দাবী কৰিছে। এতিয়া প্ৰশ্নটো হয়, যি সময়ত G20 নতুন দিল্লীত অনুষ্ঠিত হৈ হ'বলগীয়া আছে, G20 শিখৰ সন্মিলনখন নতুন দিল্লীত অনুষ্ঠিত হ'ব, সেই সন্মিলনখনৰ কিছুদিনৰ আগতে চাইনাই এই পদক্ষেপ কিয় লৈছে? শ্বি জিনপিং G20 নতুন দিল্লীলৈ G20 শিখৰ সন্মিলনখনত অংশগ্ৰহণ কৰিবলৈ নাহে নেকি? এই প্ৰশ্নটোৱে সংবাদ মাধ্যমত এতিয়া শিৰোনাম দখল কৰিছে বা চৰ্চা লাভ কৰিছে। প্ৰথমতে কৈ থওঁ, অক্ষয় চীন পৰিচালিত হয়, নিয়ন্ত্ৰিত হয় চীনৰ দ্বাৰা, কণ্ট্ৰল বাই চাইনা। আৰু অক্ষয় চীন আজিৰ পৰাই নহয়, বহু বছৰৰ পৰা চীনৰ দখলত আছে। যেতিয়া ভাৰতবৰ্ষ আৰু চীনে পঞ্চশীল এগ্ৰিমেণ্ট স্বাক্ষৰ কৰিছিল, পঞ্চশীল এগ্ৰিমেণ্ট স্বাক্ষৰ কৰাৰ সময়ত কিন্তু গোপনে অক্ষয় চীনত চাইনাই ৰাস্তা নিৰ্মাণৰ কাম কৰি আছিল। আৰু 1962 চনৰ চীন আৰু ভাৰতবৰ্ষৰ যুদ্ধৰ এটা অন্যতম কাৰণ আছিলে চীনৰ, পিপুলছ ৰিপাব্লিক অৱ চাইনাৰ অক্ষয় চীন দখল, বা অক্ষয় চীনত যি আগ্ৰাসন, সেই আগ্ৰাসন। তাৰ ফলশ্ৰুতিয়ে 1962 চনৰ সেই যুদ্ধ হৈছিল। আৰু যুদ্ধৰ কি ফলাফল হৈছিল সেয়া আমি সকলোৱে জানো, সেই বিষয়ে বিগত সময়ত বিতংকৈ আলোচনা কৰিছোঁ। কিন্তু আমি মূলতঃ G20 শিখৰ সন্মিলনত শ্বি জিনপিং আহিবনে নাই সেই বিষয়টো আলোচনা কৰিব বিচাৰিছোঁ। এই বিষয়টো আলোচনা কৰিবলৈ আমি ছাউথ আফ্ৰিকালৈ যাব লাগিব। কিছুদিনৰ আগতে আগষ্টৰ 22 আৰু 23 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত আছিল ছাউথ আফ্ৰিকা জোহান্সবাৰ্গত, যি সময়ত ভাৰতবৰ্ষই চন্দ্ৰলৈ যান পঠিয়াইছিল, চন্দ্ৰলৈ চন্দ্ৰযান প্ৰেৰণ কৰিছিল। সেই দিনটো যিদিনা চন্দ্ৰযানে সফলভাৱে অৱতৰণ কৰিছিল চন্দ্ৰপৃষ্ঠত, বিক্ৰমে সফলভাৱে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছিল, সেই দিনটোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ব্ৰিক্স সামিটত আছিলে। আৰু ব্ৰিক্স সামিটত তেওঁ অনানুষ্ঠানিকভাৱে শ্বি জিনপিঙৰ সৈতে কথা পতাৰ সুযোগ পাইছিল, এক আলোচনাত মিলিত হোৱাৰ সুযোগ পাইছিলে সেই ৰাষ্ট্ৰপ্ৰধানসমূহৰ লাউঞ্জত। যদিও প্ৰধানমন্ত্ৰীগৰাকীৰ সময় নহ'ল শ্বি জিনপিঙৰ সৈতে আনুষ্ঠানিক আলোচনাত মিলিত হোৱা, কিন্তু সেই যি ৰাষ্ট্ৰপ্ৰধানসমূহৰ লাউঞ্জ, সেই লাউঞ্জত শ্বি জিনপিঙৰ সৈতে এখন অনানুষ্ঠানিক বৈঠক অনুষ্ঠিত হৈছিল। অনানুষ্ঠানিক বৈঠকখনৰ আউটকাম ভাৰতে একধৰণে উপস্থাপন কৰিছে, চাইনিজ মিডিয়াই অন্য ধৰণে উপস্থাপন কৰিছে। কিন্তু যি খবৰ আহি পৰিছে, বা বিদেশ মন্ত্ৰণালয় সূত্ৰই বা বিদেশ মন্ত্ৰণালয়ৰ মুখপাত্ৰই অৰিন্দম বাগচি, বা ভাৰতবৰ্ষৰ বিদেশ মন্ত্ৰী ডক্টৰ সুব্ৰমণিয়াম জয়শংকৰে বিভিন্ন সময়ত যিবোৰ মন্তব্য দিছে তাৰ পৰা প্ৰতীয়মান হৈছে, এটা কমপ্লেইন, এটা অভিযোগ পোনপটীয়াকৈ নৰেন্দ্ৰ মোদীয়ে শ্বি জিনপিঙক দিছে। যিসমূহ দাবী ভাৰতবৰ্ষৰ, সেইসমূহ শ্বি জিনপিঙক দিছে। তেওঁ স্পষ্টকৈ কৈছে, ভাৰতবৰ্ষ আৰু চীনৰ মাজত যদি নৰ্মেল হ'বলগীয়া হ'ব লাগে, স্থিতি নৰ্মেল হ'ব লাগে, বা ভাৰত আৰু চীনা সীমান্তত যদি শান্তি বিৰাজ কৰিব লাগে, তেতিয়া ভাৰতবৰ্ষৰ প্ৰথমটো চৰ্ত হৈছে ডি এস্কেলেশ্যন। ইষ্টাৰ্ণ লাডাখত যি পি এল এৰ সেনাবাহিনী এতিয়াও মজুত আছে, সেই PLAৰ সেনাবাহিনী আঁতৰি যাওক, আৰু ভাৰতবৰ্ষৰ যি পেট্ৰলিঙৰ অধিকাৰ, ইষ্টাৰ্ণ লাডাখৰ, পূব লাডাখৰ যি ভাৰত চীন সীমান্তত যি ভাৰতীয় সৈন্যৰ যি বৈধ পেট্ৰলিঙৰ যি অধিকাৰ, সেই অধিকাৰ ভাৰতবৰ্ষই সাব্যস্ত কৰাত যাতে চীনে বাধা নিদিয়ে, এইকেইটা চৰ্ত। আৰু অৰুণাচল প্ৰসংগত বাৰম্বাৰ ভাৰতে কৈ আছে, অৰুণাচল ভাৰতবৰ্ষৰ ইণ্টিগ্ৰেল পাৰ্ট, অবিচ্ছেদ্য অংগ। চীনে মানচিত্ৰত অৰুণাচলক নিজৰ অংগ বুলি ক'লেই চীন অৰুণাচল চীনৰ হৈ নাযায়। অৰুণাচল ভাৰতবৰ্ষৰ আছিল থাকিব, এতিয়াও আছে, আৰু সদায় ভাৰতবৰ্ষৰ এটা অংগ হৈ থাকিব। এই কথা ভাৰতবৰ্ষত বিভিন্ন পৰ্যায়ত স্পষ্ট কৰি দিয়া হৈছে, বিদেশ মন্ত্ৰীয়ে স্পষ্ট কৰি দিছে,
ফরেন সেক্রেটারি কোয়াট্রাই স্পষ্ট করে দিছে, বিদেশ মন্ত্রণালয় স্পোক্সপার্সন অরিন্দ বাগসিয়ে বিভিন্ন পর্যায়ত বিভিন্ন সময় স্পষ্ট করে দিছে। কিন্তু তার পিছতো জি টুয়েন্টি শিখর সম্মিলন অনুষ্ঠিত হওয়ার পূর্বে অরুণাচলক পুনের নিজের বলে দাবি করার যে পদক্ষেপ চীনে লৈছে ই কি ইঙ্গিত সূচায়? শি জিনপিংয়ে সহজভাবে লোব নোৱাৰিলে প্রধানমন্ত্রী এই দাবি, কারণ শি জিনপিংয়ের নেতৃত্বত চাইনাখন তেওঁ লৈ যাব বিচাৰে, বিশ্বৰ একমাত্র রাষ্ট্র করার এক অভিপ্রায় আছে, আর চাইনাই সদায় একটা এক্সপানশনিষ্ট মনোভাব সদায় গ্রহণ করে আছে। টাইওয়ান দখল করব বিচাৰে, অক্ষয় চীন দখল করেছে বা অরুণাচলক নিজের বলে দাবি করে, কেতিয়াবা ভূটানত যে এক্সপানশনিষ্ট মনোভাব সেই ভূটানলৈ বিস্তারিত করে, আর সাউথ চাইনা সির যে বিতর্কিত সেই অংশও চাইনায় নিজের বলে বিভিন্ন সময় দাবি করে। তেনে পরিপ্রেক্ষিত প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে যিকিটা মূল যে দাবি উত্থাপন করিলে, সেই দাবিকিটা সহজভাবে শি জিনপিং গ্রহণ করব নোৱাৰিলে। কিন্তু মন করব, যেতিয়া ব্রিক্স সামিটত সিরিল রামাফোসা, সাউথ আফ্রিকার রাষ্ট্রপ্রধান সিরিল রামাফোসায় ভারতবর্ষক অভিনন্দন জ্ঞাপন করেছিল ভারতবর্ষই চন্দ্রর সফল অভিযান করার কারণে বা চন্দ্রর দক্ষিণ গোলার্ধত বিক্রমক সফলভাবে অবতরণ করার কারণে, তেতিয়া কিন্তু দেখা পোৱা গৈছিলে শি জিনপিংয়ে হাততালি বজাইছিল, অর্থাৎ সঁহাৰি জনাইছিল ভারতবর্ষের এই বিজ্ঞানের জয়যাত্রাক। কিন্তু যেতিয়া প্রধানমন্ত্রীয়ে সেই দাবিসমূহ উত্থাপন করলে, সেই দাবিসমূহ সহজভাবে শি জিনপিংয়ে গ্রহণ নকৰিলে। আৰু যদিহে শি জিনপিং ভারতবর্ষলৈ নাহে, কারণ ইতিমধ্যে রাশিয়ার রাষ্ট্রপ্রধান ভ্লাদিমির পুতিনে তেওঁ সেই জি টুয়েন্টি সামিটত উপস্থিত নাথাকে বলে ইতিমধ্যে স্পষ্ট করে দিছে। অন্য এগৰাকীয়ে রাশিয়াক প্রতিনিধিত্ব করব, পুতিনে প্রতিনিধিত্ব করব নোৱাৰে, তার প্রতিনিধিত্ব করব নোৱাৰাৰ পুতিনের নিজের কিছু কারণ আছে। কিন্তু এতিয়াও চাইনাই স্পষ্ট করা নাই, অহা সেপ্টেম্বরের 9 আর 10 তারিখে চাইনার রাষ্ট্রপ্রধানজন দিল্লিত থাকিবনে নাই। দিল্লিয়ে জি টুয়েন্টির আয়োজকে সকল আয়োজন সম্পূর্ণ করে তুলিছে চাইনার রাষ্ট্রপতির কারণে। তাজ প্যালেসত যে স্থান সংরক্ষিত করে রাখব লাগে, সেই স্থান সংরক্ষিত করে রখা হয়েছে দিল্লির তাজ প্যালেস হোটেলত। কিন্তু এতিয়াও কনফার্মেশন অহা নাই, তার পরিবর্তে আহিছে এখন ম্যাপ, যখন ম্যাপক অরুণাচল আর অক্ষয় চীনক নিজের বলে চীনে দাবি করেছে। আর একটা দাবি যথেষ্ট সবলভাবে সুদৃঢ়ভাবে ভারতের রাষ্ট্রপ্রধানগৰাকীয়ে ভারতের প্রধানমন্ত্রীগৰাকীয়ে শি জিনপিংয়ের সম্মুখত উত্থাপন করেছে, সেয়া হয়েছে অক্ষয় চীনত পিপুলস রিপাব্লিক অফ চাইনার যে দখলদারিত্ব, সেই দখলদারিত্ব ত্যাগ করক, অক্ষয় চীন এরক। যধরণে ভারতবর্ষয় পাকিস্তানক কুবাইত কাশ্মীরের পাকিস্তানক আঁতরি যাবলৈ বিভিন্ন সময় হুমকি দিয়ে, অনুরূপ ধরনের শি জিনপিংয়ের সম্মুখতে কায়িক রূপত সম্মুখত উপস্থিত আছে, আর সম্মুখতে প্রধানমন্ত্রী অক্ষয় চীনের চীনক আঁতরি যার সেই দাবি উত্থাপন করলে, যার ফলত ক্ষোভিত হয়ে পড়ল শি জিনপিং, আর ক্ষোভিত হওয়ার ফলতে স্ট্যান্ডার্ডাইজ ম্যাপখন প্রকাশ করলে। যদিও শি জিনপিং নহে, জি টুয়েন্টি কিন্তু সফল বিফল নহয়, জি টুয়েন্টি এখন সফল সামিট হিসাবে পরিগণিত হব। এইবার ভারতবর্ষ আয়োজক রাষ্ট্র ইমানুয়েল মেক্রনের পর আরম্ভ করে ঋষি সুনাকর পর আরম্ভ করে অস্ট্রেলিয়ান প্রাইম মিনিষ্টারের পর আরম্ভ করে সকল উপস্থিত থাকিব, জো বাইডেন উপস্থিত থাকার বার্তাটোয়ে উপস্থিত থাকার পরিঘটনায় সমগ্র বিশ্বলে এক বার্তা প্রেরণ করিব। আর যেহেতু এক শীতল যুদ্ধ চীন আর আমেরিকার মজত চলি আছে, আমেরিকা চাইনাই কেতিয়াও এখন ইউনিপোলার বিশ্ব নিবিচারে, চাইনাই সেই বিশ্ব ইউনিপোলার বিশ্বখনত নিজের এক সুকীয়া স্থান সদায় বিচারি আছিলে, যার ফলত চাইনাই সেই এক্সপানশনিষ্ট মনোভাবটো পরিহার করা নাই। গতি এটাও নিশ্চিত নহয় চীনের রাষ্ট্রপ্রধানজন আহিবনে নাই, কিন্তু ভারতবর্ষ স্পষ্ট করে দিছে যে ইষ্টার্ণ লাডাখ অরুণাচল ভারতবর্ষের এক অবিচ্ছেদ্য অঙ্গ প্রথম কথা, পূব লাডাখের পি এল এ আঁতরি যাব লাগিব। কিন্তু শি জিনপিংয়ের মনোভাবটো হয়েছে বা চাইনাই বিচারিছে, চাইনার যে স্থিতি সেয়া হয়েছে পি এল এ এক ইঞ্চিও আঁতরি না যায়। আর মন করব 2020 চনের জুন মাহত যে সংঘাত হয়েছিল, 1993 আর 1996 চনত ভারত আর চীনের মধ্যে এখন চুক্তি হয়েছিল, সেই চুক্তি অনুসরি সীমান্তত কোনো ধরনের সংঘাতের সূত্রপাত নোহার এক কমিটমেন্ট দুইখান দেশে দিছিলে। কিন্তু সেই চুক্তির সেই দফাসমূহ চীনে মানি লওয়া নাই, তার প্রমাণ হয়েছে 2020 চনের জুন মাহর সেই সংঘাত, যে সংঘাতত 20 জন ভারতীয় সৈনিকে প্রাণ আহুতি দিবলগীয়া হয়েছিল, 20 জন ভারতীয় সৈনিকের মৃত্যু হয়েছিল। তারপর ডি এসকেলেশনের কারণে সেনার পর্যায়ত বিভিন্ন সময় এতালেক 19খন বৈঠক চীনা সেনার সহ ভারতীয় সেনায়
19খন বৈঠকত মিলিত হল তার পিছতো কিন্তু ডি এস্কেলেশন সম্ভব হৈ পৰা নাই ইয়া ইয়াৰ পৰা এটাই প্ৰতিমান হয় ভাৰত আৰু চীনৰ মাজত যি সম্বন্ধ সেই সম্বন্ধ সাধাৰণ হ'ব সেই সম্বন্ধ নৰ্মেল হ'বলৈ কিছুদিন লাগিব বা নৰ্মেল হোৱাটো সুদূৰ পৰা হ'ত নৰ্মেল হোৱাটো কিন্তু এতিয়াও দেখা পোৱা যোৱা নাই যদিও শ্ৰী জিংপিঙে ভাৰত ভ্ৰমণ কৰিছিলে বা বিভিন্ন সময়ত ভাৰতে পদক্ষেপ লৈছে চীনৰ সৈতে সম্বন্ধ স্থাপন ভাল সম্বন্ধ স্থাপন কৰাৰ কিন্তু চীনৰ পক্ষৰ পৰা সেয়া হৈ উঠা নাই গতিকে ভাৰতবৰ্ষৰ কাৰণে এই মুহূৰ্তত সময়ৰ আহ্বানটো হৈছে সতৰ্ক হৈ থকা প্ৰতিৰক্ষাৰ দিশত নিজকে শক্তিশালী হিচাপে গঢ়ি তোলা আৰু চাইনাৰ যি মনোভাৱ চাইনাৰ যি স্থিতি বা চাইনাৰ যি অভিপ্ৰায় এছিয়া মহাদেশত শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰাৰ বা এক ডমিনেণ্ট ফেক্টৰ হিচাপে নিজকে আত্মপ্ৰকাশ কৰোৱাৰ এই অভিপ্ৰায়ক প্ৰতিহত কৰিবলৈ ভাৰতে নিজক শক্তিশালী ৰূপত গঢ়ি তোলাটো ভাৰতৰ কাৰণে এতিয়া সময়ৰ আহ্বান আৰু বিভিন্ন সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰতে শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছে সেয়া বিজ্ঞানৰ ক্ষেত্ৰতে হওক বা ডিফেন্সৰ ক্ষেত্ৰতে হওক বা অন্য ক্ষেত্ৰতে হওক 1962 চনৰ পৰিস্থিতি এতিয়া নাই 1962 চনত চীনে আক্ৰমণ কৰিছিলে সেই আক্ৰমণত ভাৰত পৰাজিত হৈছিল কিন্তু চীনা সেনাই এমাহ আক্ৰমণ কৰাৰ পিছত এককভাৱে যুদ্ধবিৰতি ঘোষণা কৰি চীনা সৈন্য বোমদিলা পৰ্যন্ত পাইছিলেগৈ আৰু লাডাখৰ ফালৰ পৰাও ভাৰতত প্ৰৱেশ কৰিছিল কিন্তু চীনা সৈন্য ঘূৰি গৈছিলে আৰু চীন ভাৰতৰ মাজত যি সীমান্ত লাইন অফ একচুৱেল কণ্ট্ৰল বুলি কোৱা যায় সেয়া এক ইমাজিনেৰী লাইন এক নেচনেল লাইন ভাৰত আৰু চীনৰ মাজত সীমান্ত এতিয়াও নিৰ্ধাৰিত হোৱা নাই যি সীমান্তক আমি আন্তঃৰাষ্ট্ৰীয় সীমান্ত বা ইণ্টাৰনেশ্যনেল বৰ্ডাৰ বুলি ক'ব পাৰোঁ নিৰ্ধাৰিত হোৱা নাই যি মেকমোহন লাইন আছিল 1914 চনত তিব্বেত চীন আৰু ভাৰতবৰ্ষৰ ব্ৰিটিছ ইণ্ডিয়া অথৰিটিৰ মাজত হোৱা ত্ৰিপাক্ষিক এক চুক্তিৰ ফলত পিছত যি মেকমোহন লাইন নিৰ্ধাৰণ কৰা হৈছিল সেই মেকমোহন লাইনডালক ইণ্টাৰনেশ্যনেল বৰ্ডাৰ হিচাপে চীনে গণ্য নকৰে যাৰ ফলত লাইন অফ একচুৱেল কণ্ট্ৰল হিচাপে সেই ধাৰণামূলক লাইনডালক চিহ্নিত কৰাৰ এক সহমত দুইখন দেশ উপনীত হৈছিল আৰু সেই ধাৰণামূলক লাইনডালৰ বিভিন্ন স্থান এতিয়াও বিতৰ্কিত বিভিন্ন এনে স্থান আছে যি স্থানক এতিয়াও চাইনাই নিজৰ বুলি দাবী কৰে আৰু অৰুণাচলৰ কথা ক'বই নালাগে অৰুণাচলক বিভিন্ন সময়ত মেণ্ডেৰিন ভাষাত নামাকৰণ কৰি চীনে আহিছে এয়া প্ৰথমবাৰ নহয় আৰু বিভিন্ন সময়ত ভাৰতীয় লোক বিশেষকৈ অৰুণাচলৰ যদি তেওঁ স্থানীয় বাসিন্দা হয় তেওঁ যদি চীন দেশ বিভিন্ন কাৰণত ট্ৰেভেল কৰিব বিচাৰে তেতিয়া কিন্তু তেওঁক ষ্টেপল ভিজা দিয়াৰ যি পদক্ষেপ সেই পদক্ষেপো কিন্তু ভাৰতে কেতিয়াও গ্ৰহণ নকৰে তেনেস্থলত G20 সামিটৰ পৰা আমি আশা কৰিব নোৱাৰোঁ চীন আৰু ভাৰতবৰ্ষৰ সিদ্ধান্ত যি সম্পৰ্ক ভাল হ'ব বুলি কাৰণ এতিয়াও আমি নাজানো চীনৰ ৰাষ্ট্ৰপ্ৰধান শ্বি জিংপিং ভাৰতলৈ আহিবনে নাই যদিও G20 এটা এখন অন্যতম সদস্য ৰাষ্ট্ৰ চাইনা কিন্তু বৈঠকৰ প্ৰায় 10 দিনমান পূৰ্বে এনেধৰণৰ বিতৰ্কিত এখন মানচিত্ৰ প্ৰকাশ কৰি চীনে কিন্তু এক বাৰ্তা প্ৰদান কৰিছে ভাৰতবৰ্ষলৈ সেই বাৰ্তা ভাৰতবৰ্ষই কিন্তু কোনো ধৰণৰ সেই বাৰ্তা কিন্তু ভাৰতবৰ্ষই সৰ্বতোপ্ৰকাৰে ৰিজেক্ট কৰিছে কিন্তু ই এক বাৰ্তা কিন্তু বিশ্ববাসীলৈ প্ৰেৰণ কৰিছে জিঅ' পলিটিক্সত এটা নতুন বাৰ্তা প্ৰেৰণ কৰিছে সেয়া হৈছে G20 সামিটে ভাৰত আৰু চীনৰ যি সম্বন্ধ সেই সম্বন্ধ কিন্তু ভাললৈ লৈ নাযায় বৰঞ্চ সম্বন্ধ বেয়া হোৱাৰ দিশেহে গতি কৰিছে প্ৰিয় দৰ্শক এটা সেই বিশ্লেষণ আগবঢ়ালোঁ এই বাতৰিটো আজি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত শিৰোনাম দখল কৰিছে চীন আৰু ভাৰতৰ সম্পৰ্কৰ এই বিশ্লেষণ কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধি থাকিব আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম আমাৰ ইউটিউব হেণ্ডেলত সুধিব পাৰিব প্ৰশ্ন আমাৰ ফেচবুক পেজত সুধিব পাৰিব প্ৰশ্ন আমাৰ টুইটাৰ পেজত প্ৰশ্ন সুধিব পাৰিব তাৰ সমান্তৰালকৈ আমাৰ বিশ্লেষণ আৰু কেনে পালে জনাই থাকিব মন্তব্য দি থাকিব সমালোচনা কৰি থাকিব আপোনালোকৰ সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি এইখিনি কথাৰে মই পাৰ্থজ্যোতি বৰাই এই সময়ত এই আলোচনা এই বিশ্লেষণ সমাপ্ত কৰিলোঁ ধন্যবাদ।